এই মুহূর্তত আন এক গুরুত্বপূর্ণ খবর। এবাৰ সৌদি আৰবৰ মহিলাসকলে ভৰ্তি হ'ব পাৰিব সেনাত। দেশখনৰ স্থল বায়ুসেনা আৰু নৌসেনাত ভৰ্তি হ'ব পাৰিব মহিলা। প্ৰথমতে সেনাৰ চাৰিটা পদবীত ভৰ্তি হ'বলৈ আবেদন কৰিব পাৰিব। আমি জনাই আছো এবাৰ সৌদি আৰবৰ মহিলাসকলৰ বাবে এক সুখবৰ, কিয়নো এই দেশৰ মহিলাসকলে ভৰ্তি হ'ব পাৰিব সেনাত। এবাৰ সৌদি আৰবৰ মহিলাসকলে ভৰ্তি হ'ব পাৰিব সেনাত। দেশখনৰ স্থল বায়ুসেনা নৌসেনাত ভৰ্তি হ'ব পাৰিব মহিলাসকল। প্ৰথমতে সেনাৰ চাৰিটা পদবীত ভৰ্তি হ'বলৈ আবেদন কৰিব পাৰিব। হাইস্কুলৰ শিক্ষা সম্পূৰ্ণ কৰা মহিলাইহে আবেদন কৰিব পাৰিব। সৌদি আৰবৰ মহিলাসকলৰ বাবে এই মুহূৰ্তত এটা ভাল খবৰ। প্ৰথমতে সেনাৰ চাৰিটা পদবীত ভৰ্তি হ'বলৈ আবেদন কৰিব লাগিব। হাইস্কুলৰ শিক্ষা সম্পূৰ্ণ কৰা মহিলাইহে আবেদন কৰিব পাৰিব আৰু বিদেশী পুৰুষলৈ বিয়া হোৱা মহিলাই আবেদন কৰিব নোৱাৰিব। এয়া এক জৰুৰী খবৰ। আবেদনকাৰী মহিলাৰ বয়স 21 বছৰৰ পৰা 41 বছৰ হ'ব লাগিব। নারীর অধিকার দিকত নরম হয়েছে সৌদি আরব। এতিয়াৰে পৰা সৌদি আরবর মহিলাসকলে সেনাত ভর্তি হব পাৰিব। আৰু কট্টরপন্থীর ছবি সলনি করার চেষ্টাৰে সৌদি আরব সরকারে কৰিছে এই ঘোষণা। রয়েল সৌদি আরবিয়ান আর্মি, রয়েল সৌদি এয়ারফোর্স, রয়েল সৌদি নেভি, রয়েল সৌদি স্ট্রেটেজিক রয়েল আর্মড ফোর্স মেডিকেল সার্ভিসৰ বাবে আবেদন কৰিব পাৰিব। সরকারৰ মতে হাইস্কুলৰ যিসকল মহিলাই হাইস্কুলৰ শিক্ষা সম্পন্ন কৰিছে বা সম্পূৰ্ণ কৰিছে সেনাত ভৰ্তি হ'বলৈ তেওঁলোকেহে আবেদন কৰিব পাৰিব। আনহাতে যদিহে বিদেশী পুৰুষলৈ বিয়া হয় তেন্তে সেইগৰাকী মহিলাই সেনাত ভৰ্তি হ'বলৈ আবেদন কৰিব নোৱাৰিব। আৰু যদি মহিলাগৰাকীৰ বিৰুদ্ধে কিছু অপৰাধমূলক গোচৰো থাকে তেন্তে সেই অপৰাধমূলক গোচৰ থকা মহিলাগৰাকীয়ে ইয়াত আবেদন কৰিব নোৱাৰিব। এটা উল্লেখযোগ্য কথা যে আৰব চৰকাৰে মহিলাসকলক সেনাত ভৰ্তি হোৱাৰ এই অধিকাৰ প্ৰথমে 2019 চনত ঘোষণা কৰিছিল। ইয়াৰ পূৰ্বে 2018 চনত মহিলাসকলক প্ৰদান কৰা হৈছিল বাহন চলোৱাৰ অধিকাৰ। আমি জনাই আছোঁ এই মুহূৰ্তত সৌদি আৰবৰ মহিলাসকলৰ বাবে এটা ভাল খবৰ জনাই আছোঁ, কিয়নো সৌদি আৰবৰ মহিলাসকলে আৰু তেওঁলোকৰ বাবে এয়া এক যুগাত্মক খবৰ হ'ব, কিয়নো কট্টৰপন্থীৰ ছবি সলনি কৰাৰ চেষ্টা কৰিছে এইবাৰ সৌদি আৰব চৰকাৰে। কিয়নো মহিলাসকলক এইবাৰ দিয়া হ'ব সুবিধা বায়ুসেনাত ভৰ্তি হোৱাৰ, আৰু বায়ুসেনাত ভৰ্তি হোৱাৰ সুবিধা লাভ কৰিব সৌদি আৰবৰ মহিলাই। স্থল সেনাবাহিনী, বায়ুসেনা বাহিনী, নৌসেনাত ভৰ্তি হ'ব পাৰিব। এইকেইটা দেশত এই দেশখনত স্থল বায়ুসেনা নৌসেনাত ভৰ্তি হ'ব পাৰিব মহিলাসকল। প্ৰথমতে তেওঁলোকে সেনাৰ চাৰিটা পদবীত ভৰ্তি হ'বলৈ আবেদন কৰিব পাৰিব। হাইস্কুলৰ শিক্ষা সম্পূৰ্ণ কৰা মহিলাইহে আবেদন কৰিব পাৰিব। যদিহে মহিলাগৰাকী কোনো বিদেশী পুৰুষলৈ বিবাহ পাশত আবদ্ধ হয় বা বিদেশী পুৰুষলৈ বিয়া হয় তেন্তে সেইসকল মহিলাই নোৱাৰিব আবেদন কৰিব। আৰু যদিহে সেইসকল মহিলাৰ বিৰুদ্ধে কিছু গোচৰ থাকে, এই গোচৰ বা অপৰাধমূলক গোচৰ থাকে, এই গোচৰ থাকিলে তেওঁলোকে কিন্তু সেই গোচৰ থকা মহিলাসকলে আবেদন কৰিব নোৱাৰিব। সৌদি আৰবৰ এইসকল মহিলাৰ বাবে এই মুহূৰ্তত তেওঁলোকৰ বাবে এক জৰুৰী খবৰ বুলি ক'ব লাগিব, কিয়নো যি কট্টৰপন্থী, তেওঁলোকৰ কট্টৰপন্থী বুলি যিহেতু কোৱা হয় বা কট্টৰপন্থী এই আৱৰণখন যে নাতৰাব বিচাৰিছে সৌদি আৰবে, আৰু আবেদনকাৰী মহিলাৰ বয়স 21 বছৰৰ পৰা 41 বছৰ হ'ব লাগিব। নাৰীৰ অধিকাৰৰ দিশত এইবাৰ নৰম হৈছে সৌদি আৰব, আৰু এতিয়াৰে পৰা সৌদি আৰবৰ মহিলাসকলে স্থল সেনা বাহিনী, বায়ুসেনা বাহিনী আৰু নেভিত নৌসেনা বাহিনীত তেওঁলোকে যোগদান কৰিব পাৰিব, ভৰ্তি হ'ব পাৰিব। কট্টৰপন্থীৰ ছবি তেওঁলোকে সলনি কৰাৰ চেষ্টা কৰিছে। ৰয়েল সৌদি আৰবিয়ান আৰ্মি কোনকেইটা বিভাগত তেওঁলোকে, কোনকেইটা সেনাবাহিনীৰ বিভাগত তেওঁলোকে আবেদন কৰিব পাৰিব সেয়া হৈছে ৰয়েল সৌদি আৰবিয়ান আৰ্মি, ৰয়েল সৌদি এয়াৰফোৰ্চ, ৰয়েল সৌদি নেভি, ৰয়েল সৌদি ষ্ট্ৰেটেজিক, ৰয়েল আৰ্মড ফ'ৰ্চ মেডিকেল ছাৰ্ভিচৰ বাবে তেওঁলোকে আবেদন কৰিব পাৰিব। আৰু ইয়াত কোৱা হৈছে যে হাইস্কুলৰ শিক্ষা যিসকল মহিলাই হাইস্কুলৰ শিক্ষাত পাৰ কৰিছে, দেউনা পাৰ কৰিছে বা সম্পন্ন কৰিছে তেওঁলোকেহে আবেদন কৰিব পাৰিব। কিন্তু বিদেশী পুৰুষলৈ বিয়া হৈ গ'লে সেই মহিলাই সৌদি আৰবৰ সেনাবাহিনীত ভৰ্তি হ'বলৈ আবেদন কৰিব নোৱাৰিব। যদিহে মহিলাগৰাকীৰ বিৰুদ্ধে অপৰাধমূলক গোচৰ থাকে তেন্তে সেই অপৰাধমূলক গোচৰ থকা মহিলায়ো আবেদন কৰিব নোৱাৰিব। উল্লেখ্য, ইয়াৰ পূৰ্বে আৰব চৰকাৰে মহিলাসকলক সেনাত ভৰ্তি হোৱাৰ এই অধিকাৰ 2019 বৰ্ষত দিছিল আৰু 18 বৰ্ষত দিছিল মহিলাসকলক বাহন চলোৱাৰ অধিকাৰ।